bukan mas. Bias. Okomanimok. Ada. Nohoru. Kesa zolokia. Aru pudinar pat. Etia kerah itu gorom hobole di. Tan dusamus. Hoyor tel. Etia tel kini gorom hoar pisot. Bukan mas kini. Telot di. Olok man homoy. Hajalo. Pas minit man bhajar pisot etia gas tu off kori dibo aru mas kini oloman thanda hobole dibo etia ehini mixit apni khundi lobo mixit khundi lowar agote ia nohoru kini di dibo aru kesa jolokia ketia তাৰ পিছত আদা আৰু পিয়াজ অলপমান এতিয়া এইখিনি মিক্সিত খুন্দি লোৱাখিনি এটা বাটিত উলিয়াই ল'ব এতিয়া বাটি এটাত উলিয়াই ল'ব উলিয়াৰ পিছত ইয়াত পুদিনাৰ পাতখিনি অকণমান পিয়াজ আৰু নহৰু দুকোহমান দিব এতিয়া এই বাটিটো কেৰাহীটো অলপমান পানী গৰম হ'বলৈ দি তাত এই বাটিটো বহাই দিব এতিয়া এখন ঢাকনি 10 মিনিটমান পাছত ইয়াত ঢাকনিটো গুচাই দিব আৰু গেছটো অফ কৰি দিব এতিয়া বাটিটো নুমাই লৈ ইয়াত অলপমান নিমখ দিব আৰু এতিয়া এইখিনি মিক্স কৰি ল'ব এয়া আমাৰ শুকান মাছৰ চাটনি ৰেডি হৈছে